ৰহিবাৰ আহিছো আমাৰ ৰাজ্যিক পৰ্যায়ৰ খবৰলৈ। আজি অৱসৰ গ্ৰহণ কৰিব আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তই। নতুন আৰক্ষী সঞ্চালক প্ৰধানৰ দায়িত্ব গ্ৰহণ কৰিব জি পি সিঙে। বৰ্তমান আইন শৃংখলাৰ বিশেষ আৰক্ষী সঞ্চালক প্ৰধান হৈছে জি পি সিং। চতুৰ্থ সংৰক্ষীৰ বাহিনীৰ কাৰ্যালয়ত বিদায় অনুষ্ঠানৰ আয়োজন কৰা হৈছে। আজি বিদায় জনোৱা হ'ব ডিজিপি ভাস্কৰ জ্যোতি মহন্তক। আজিয়ে অৱসৰ গ্ৰহণ কৰিব আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তই। ভাস্কৰ জ্যোতি মহন্তৰ স্থলাভিষিক্ত হ'ব জি পি সিং। বৰ্তমান আইন শৃংখলাৰ বিশেষ আৰক্ষী সঞ্চালক প্ৰধান হ'ল জি পি সিং। জি পি সিঙে কাইলৈৰ পৰা অসম আৰক্ষীৰ গুৰুদায়িত্ব গ্ৰহণ কৰিব আৰু জি পি সিঙে নেতৃত্ব দিব অসম আৰক্ষীক অপৰাধ নিয়ন্ত্ৰণৰ ক্ষেত্ৰত, আইন শৃংখলা ৰক্ষাৰ ক্ষেত্ৰত। অপৰাধীৰ বিৰুদ্ধে হুংকাৰ জি পি সিঙৰ। ৰাজ্যত চলি থাকিব এনকাউণ্টাৰ, কঠোৰ হাতেৰে দমন কৰা হ'ব অপৰাধ। কাৰ্যভাৰ গ্ৰহণ কৰাৰ প্ৰাক্ষণত অপৰাধীক সকিয়নি নৱনিযুক্ত ডিজিপি জি পি সিঙৰ। দায়িত্বভাৰ লোৱাৰ পিছত সেইবিলাক কথা পাতে। আজিতো সেইটোৱে ক'বলৈ আহিছো যে যোৱাকালি ভিডিপিৰ আমাৰ যিটো প্ৰতিষ্ঠা দিৱস আছিলে সেইটো এটেণ্ড কৰিলোঁ। তাৰপিছত নিয়মীয়া আমাৰ যিখিনি বেটেলিয়ন আৰু ডিষ্ট্ৰিক্টৰ ভিজিট আছিলে এইখিনি কৰা হ'ল। আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যিটো আমাক দায়িত্ব দিছে বালি বিবাহৰ বিৰুদ্ধে একশ্যন ল'বলৈ, সেই বিষয়ে নামনি অসমৰ এছ পিসকলৰ লগত কথা পতা হ'ল আৰু কেনেকৈ কি কি কাম কৰিব লাগে, এটা কেনেকৈ কি কৰিব লাগে এইখিনি কৰা হ'ল। বাকী দায়িত্বভাৰ লোৱাৰ পিছত সেইবোৰ কথা পতা হ'ব। আৰক্ষীৰ ৰাইজৰ মাজত দূৰত্ব যিটো আছে সেইটো আৰক্ষী আগবাঢ়ি যাব লাগিব আৰু সেইটো খুব মানে খুব ডিফিকাল্ট এটা কুৱেশ্যন নহয়। প্ৰত্যেক আৰক্ষীৰ মানুহে যদি ভাল ব্যৱহাৰ কৰে আৰু কাৰণ প্ৰায় আপুনি যদি চাই 95% মানুহটো ভাল ভদ্ৰ মানুহ, তেওঁলোকৰ লগত ভাল ব্যৱহাৰ কৰিলে এনেই দূৰত্বটো কমি যায়। এইটো আৰু কোনো বৰ বেছি ফিজিক্স আৰু চায়েন্সৰ বিষয় নহয়, এইটো আৰক্ষী বিষয়া কৰ্মীসকলে বুজিব লাগিব। বুজাৰ পিছত সেইখিনি কৰিলে হৈ গ'ল আৰু। অপৰাধৰ বিৰুদ্ধে পুলিচৰ যিটো কাম আছে সেইটো চলি থাকিব, নহ'লে অপৰাধ কেনেকৈ কণ্ট্ৰল হ'ব। চ' অপৰাধৰ বিৰুদ্ধে যিটো আইনগত ব্যৱস্থা আছে আৰক্ষীৰ সেইটোতো চলি থাকিব লাগিব।